22 साल में शादी कर लेते हैं, लड़कियां 18 साल सरकार ने इजाजत दी उसके बाद शादी कर लेते हैं, वो लोग 40 साल से पहले 1, 2, 3 इलीगल बीवियां रखते हैं, वहां बच्चे होने नहीं देते हैं, उनका खर्चा वो बजाते हैं, मजा उड़ाते हैं, उसके बाद 40 साल के बाद माँ बाप ने मजबूर किया या कहीं फंस गए तो एक शादी कर ली, उसके बाद 40 साल के बाद बच्चा पैदा करने की सलाहियत कहाँ रहती है? तो कैसे उम्मीद रखते हैं तो वहां से इतने बच्चे बढ़ेंगे? तो जो लोग टाइम पे फर्टाइल जमीन के ऊपर आप जब मिट्टी डालोगे और दवा डालोगे तो वहां से तो धान ही धान उगेगा, खेती अच्छी होगी, लहलुहान होगी, तरक्की तरक्की होगी। तो उनको भी अपनाना चाहिए मुसलमानों के इस फॉर्मूले को कि अपने बच्चों को, जवानों को 20-22 साल में शादियां कराओ, लड़कियों को 18-20 साल की उम्र में शादियां कराओ, फिर देखो आपके यहाँ भी कितने बच्चे पैदा होते हैं। लेकिन दो नंबर ही धंधा मत करो। मैं चीफ मिनिस्टर साहब का आह्वान करूंगा कि आप तो माशाल्लाह इस वक्त पूरे हिंदुस्तान के चीफ मिनिस्टरों में प्राइम मिनिस्टर मोदी के बाद आपका नंबर आ रहा है, अमित शाह जी के बाद आपका नंबर आ रहा है, हाँ, तो इसलिए आपको तो कोई कमी नहीं है। आप 2-4-5 लो जिहाद खुद कर लो, ठीक है, हमारी मुसलमान बच्चियों को भगा के लेके जाओ, कहाँ रखोगे वो जगह हम लोग को बता देना, हम आपको मिठाई देने आएंगे, हम झगड़ा करने नहीं आएंगे, समझे कि नहीं? हमारी मुसलमान बच्चियों को आप भगा ले जाओ, लेकिन आप करो, अपने घर में 4-5 मुसलमान लड़कियों को ले जाओ, भगा के रखो और लाओ जिहाद उनसे करो, जितना शरीर में ताकत है उतना ताकत आजमा लो, कमर में कितना ताकत है वो भी देख लिया जाएगा। ओके समझे तू एनेकवा কথা বদরুদ্দিন আজমল নামৰ ব্যক্তিজনে কৈছে, যিটো কথা আমি ভাৰতবৰ্ষত বসবাস কৰা মানুহবিলাকে কেতিয়াও ভাবিবই নোৱাৰো। এনেকুৱা এটা কথা তেখেতে ক'লে যিটো কথাৰ কোনো ধৰণৰ আমি তেওঁক মানে কি ধৰণে তেওঁৰ কথাবিলাকক ব্যাখ্যা কৰিম, আমাৰ ওচৰত সেই কথাবিলাকৰ কাৰণে শব্দ নাইকিয়া হৈছে। কিয়নো এজন ব্যক্তি যিজন ব্যক্তি জনপ্ৰতিনিধি বুলিও আমি জানো, তেখেত এজন জনপ্ৰতিনিধি হয়, তেখেত ইমান বয়সীয়াল বয়োজ্যেষ্ঠ ব্যক্তি হৈ পেলাই এই ভাৰত ভূমিত থকা এজন ব্যক্তি হৈ পেলাই এই পবিত্ৰ ভূমিত থাকি পেলাই তেখেতে ইয়াৰ নাৰী জাতিৰ বিষয়ে যিখিনি কথা কৈছে অতি ঘৃণনীয় লজ্জানীয় বিষয়। আচলতে তেখেতলোকক মই মোৰ কথা যদি মোৰ ব্যক্তিগত ফালৰ পৰা যদি মই কওঁ, তেখেতলোকৰ ভিতৰত এই ককায়েক ভনীয়েক ভায়েক এইবিলাকৰ চিনচাপ নাই, তেখেতলোকৰ ৰাখী বন্ধন বুলি কোনো বন্ধন নাই, তেখেতলোকৰ ভাইফুট বুলি ভাইফুটা নাই। গতিকে ল'ৰা আৰু ছোৱালীৰ সম্পৰ্কত ককাই ভাই মাক জীয়েক বাপেক জীয়েক এই সম্পৰ্কটোক অপমানিত কৰিছে তেখেতৰ এই বক্তব্যবোৰে। মই ধিক্কাৰ জনাইছোঁ বদরুদ্দিন আজমল নামৰ ব্যক্তিজনক, আৰু তেখেতক মই হকিয়াই দিব বিচাৰিছোঁ। তেখেতৰ যদি ক্ষমতা থাকে, তেখেতেতো কৰিমগঞ্জত কোনোবা এটা সভাত গৈ পেলাই এইখিনি কথা কৈছে, তেখেতৰ যদি ক্ষমতা থাকে, তেখেতৰ যদি দম থাকে, তেখেত হাইলাকান্দিত কালি ৰাতিপুৱা আহি পেলাই এপাক খোজকাঢ়ি যাওক ইয়াত, তেখেত যদি ভালদৰে গৈ যাব পাৰে। আৰু যিজন ব্যক্তিক তেখেতে কৈছে লাভ জেহাদৰ কথা, আমাৰ অতি শ্ৰদ্ধাৰ অতি সন্মানৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, যিজন ব্যক্তিয়ে দিনে নিশাই নাৰী জাতিৰ উত্থানৰ কাৰণে, মহিলাসকলৰ উত্থানৰ কাৰণে, মহিলা সবলীকৰণৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰি আহিছে, সেনেকুৱা এজন পূজনীয় ব্যক্তিক যিধৰণে তেওঁ যিকেইটা বক্তব্য কৈছে, তেখেতৰ সমাজত হয়তো তেনেকুৱা কাৰবাৰ চলি থাকিব পাৰে, কিন্তু হিন্দু সমাজত তেনেকুৱা কাৰবাৰ কেতিয়াও চলা নাই। আমাৰ জাতিৰ ল'ৰা আৰু ছোৱালী সদায় ভাল এটা সংস্কাৰ পাই ডাঙৰ হৈছে আৰু এই সংস্কাৰতে সংস্কাৰিত হৈ আহিছে। গতিকে আমাৰ সমাজৰ বিষয়ে কথা কোৱাৰ আগত নিজৰ সমাজৰ নিকৃষ্ট কামবিলাক বন্ধ কৰক। টিভিটো খোলাৰ লগে লগে আলী হুছেইন আৰু আহমেদৰে দুই নম্বৰী আৰু দালালীৰ কাৰবাৰ ওলায়, হিন্দু মানুহৰ নোলায়। এই কথাটো বদরুদ্দিন আজমলে ভালকৈ গম পাওক। ড্ৰাগছ মাফিয়া সকলোবোৰ মুছলিম মানুহ সোমাই আছে, যিমান দুই নম্বৰী কাৰবাৰ আছে সকলোবোৰ মুছলমান সম্প্ৰদায়ৰ মানুহ সোমাই আছে। মই দৃঢ়তাৰে কৈছোঁ, দম থাকিলে মোৰ মাত বন্ধ কৰক। আৰু মই চেলেঞ্জ কৰিছোঁ, তেওঁ ভাবিছে যে বৰাকভেলীত আহি পেলাই তেওঁ এইখিনি কথা কৈ যাব পাৰিব, ইয়াত মুছলিম বাহুল্য 3খন জিলা আছে বুলি তেখেতে ভাবিছে, ভুল, কমপ্লিটলি ভুল। আমি কৈছোঁ তেখেত বৰাকভেলীৰ মাটিত আহি কালি ৰাতিপুৱা চাই যাওক, তেখেতৰ স্বৰূপ কেনেকুৱা কৰি পঠিয়াম আমি এই মহিলাসকলে,
এই বৰাকভেলীৰ মহিলাসকলে। গতিকে এনেকুৱা অশালীন মন্তব্য কৰা ব্যক্তিজনৰ ওপৰত প্ৰশাসনিক ব্যৱস্থা কি ধৰণে লোৱা হয় আমি সেইটো চাই আছো আৰু অতি সোনকালে তেখেতক কাৰাগাৰলৈ প্ৰেৰণ কৰিব লাগে এখেত হয়তো মেণ্টেলি ৰিটাৰ্ডেড পাৰ্চন হ'ব, তেখেতৰ মাথাত বিকৃতি ঘটিছে, তেনেকুৱা কিবা এটা হ'ব লাগিব। ডেফিনেটলি আমি তেওঁৰ বিৰুদ্ধে কালি ৰাতিপুৱা গোচৰ ৰুজু কৰিম, তেখেতৰ বিৰুদ্ধে আমি ডেফিনেটলি গোচৰ ৰুজু কৰিম আৰু তেখেতে যিবোৰ নিকৃষ্ট কথা কৈছে সেই নিকৃষ্ট কথাবিলাকৰ সদ উত্তৰ দিব লাগিব। হাইলাকান্দি জেলাৰ তিনিখন সমষ্টিয়ে AIUDFৰ দখলত থকাৰ পাছত হাইলাকান্দিৰ মাটিত থিয় হৈ কৈছো, দম থাকিলে এই তিনিজন বিধায়কে নিজৰ মুখ খোলক। দিনে ৰাতিয়ে আমাৰ চৰকাৰৰ পৰা বস্তু লৈ লৈ খাই আছে আৰু আজি তেখেতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ ওপৰত তেখেতৰ কি কয় জানো, সকল্ড হুজুৰ, তেওঁলোকৰ এই হুজুৰজনে যিটো নিকৃষ্ট কাম কৰিছে তাৰ জবাব দি হ'ব লাগিব এই জনপ্ৰতিনিধিসকলে। মই এই কথা আপোনালোকৰ মাধ্যমেৰে তেখেতলোকক জনাওঁ।